স্যার, অনলাইন ট্রেডিংৰ যিটো গোচৰ বিশাল ফুকন বা ৰঞ্জিত কাকতিক লৈ এতিয়া গোটেই তদন্তটো কি প্ৰক্ৰিয়াত আছে, কি অগ্ৰগতি এই মুহূৰ্তলৈকে? বিশাল ফুকনৰ কেছটো আপুনি সব গম পায়, এইটো চি আই ডি ট্ৰান্সফাৰ হৈ আছে আমাৰ পৰা, এইটো স্পেচিয়েল ইনভেষ্টিগেশ্যন টীম এইটো বনোৱা আছে চি আই ডিৰ আই জি পি মেডামৰ নেতৃত্বত। আমাৰ এতিয়ালৈকে যিখিনি মানে প্ৰগ্ৰেছ হৈছে, অলৰেডি দুজনক এৰেষ্ট কৰা হৈছে, বিশাল ফুকন আৰু লগতে এজন অভিজিৎ চন্দ্ৰ। তাৰপিছত আমি আৰাউণ্ড 18 বেংক একাউণ্টছ আমি ফ্ৰীজ কৰিছোঁ সেইটো কেছতে। আৰু ফ্ৰীজ কৰাৰ পিছত আমি যিখিনি প্ৰপাৰ্টিজ আমি ফ্ৰীজ কৰিছোঁ, সেইটো প্ৰপাৰ্টি আমি এটাচমেণ্টটো কৰাৰ কাৰণে সেইটো প্ৰচেছ ষ্টাৰ্ট কৰিছোঁ। আৰু বিভিন্ন এজেঞ্চিজ যি আছে, ব্যুৰ অফ ইমিগ্ৰেশ্যনক আমি কণ্টেক্ট কৰিছোঁ, লুকআউট চাৰ্কুলাৰ ইছ্যু কৰিছোঁ যি এক্সপণ্ডিং একিউজ আছে, আৰু ছেবি ইনকাম টেক্স ডিপাৰ্টমেণ্ট হওক, বেলেগ বেলেগ ডিপাৰ্টমেণ্টৰ যি আমাৰ ইনভেষ্টিগেশ্যনত যি দৰকাৰ আছে তাকে আমি ভেৰিফাই কৰিছোঁ বেছড অন দ্য এভিডেন্সেছ আমি যি পাইছোঁ। আমাক এটলিষ্ট তেখেতো ইয়াৰ পৰা মানে পলাই যাব, তো আমি এইটো খবৰ পাওঁ মানে ব্যুৰ অফ ইমিগ্ৰেশ্যনৰ পৰা। মাতিছে কেইজনক নটিচেছ দিছোঁ আমি, মোৰ দেন 7-8 আমি মানুহক নটিচ দিছোঁ। আমি উইটনেছেছৰ ষ্টেটমেণ্টটো এটলিষ্ট 15 ষ্টেটমেণ্টো লৈ গৈছোঁ। তাত ডাক্তৰ ইনভেষ্টাৰ্ছ আছে, তেখেতৰ পৰা ষ্টেটমেণ্টো লগাব আছে, তাত ডাক্তৰো আছে। ডিটেইলছ এইটো মানে এইটো ষ্টেজতে চি আই ডি ট্ৰান্সফাৰ কৰাৰ পিছত ডিটেইলছ তাৰ পৰা পাব। ইতিমধ্যে কেইবাগৰাকীক লোৱা হৈছে ষ্টেটমেণ্ট, তেওঁৰ ফেমিলি মেম্বাৰ্ছ, মাদাৰ্ছ, ফেমিলি মেম্বাৰ্ছকো আমি নিউটিচ ইছ্যু কৰা হৈছে যি যি মানে ইনভল্ভ হৈছে। সুমি বৰাৰ ক্ষেত্ৰত কি পাইছে আপোনালোকে এতিয়ালৈকে? তেখেতে আৰু তেখেতৰ হাজবেণ্ড আৰু ইভেন মানে তেখেতৰ বৈটি আছে, তাৰ যিখিনি মানে এভিডেন্সেছ পাইছে, তাৰপিছত তেখেতৰ নামতো আমি ৰিপৰ্ট নটিচ এইটো ইছ্যু কৰা হৈছে। মষ্ট ৱান্টেড কিবা ঘোষণা কৰিছে নেকি? এনেকৈ নাই, মানে আমাৰ যি ইনভেষ্টিগেশ্যনৰ যি প্ৰচিজাৰেল হিচাপ আছে সেইটো মানে কি, বিকজ আমি নটিচ দিয়াৰ পিছতো এপিয়াৰ কৰা নাই, সেইটো কাৰণতে আমি এবছকণ্ডিং হোৱাৰ মানুহ মানে লুকআউট নটিচ। আৰু আপোনালোকে এবছকণ্ডিং বুলি যিহেতু ওলাইছে মেঘালয় চুবুৰীয়া ৰাজ্যতো তেওঁলোকে পলাই গৈছে, যাব পাৰে তেনেকুৱা ধৰণৰ, আপোনালোকে মানে গোটেই যিটো আপোনালোকৰ ৰিচাৰ্চ আপোনালোকে বেলেগ বেলেগ ষ্টেটতো কৰিছে নেকি? সেইটো কোঅৰ্ডিনেট কৰা হৈছে, বিকজ আমাৰ লেভেলতে নাই, যেতিয়া চি আই ডি ট্ৰান্সফাৰ হৈছে চি আই ডি মানে তেখেতৰ ৰিচোৰ্চেছ ইউজ কৰাৰ পিছতো বহুতখিনি জেগাত মানে যি কোঅৰ্ডিনেশ্যন লাগে সেইটো কৰা হৈছে। বিশালৰ যিখিনি বেংকৰ একাউণ্ট বা ফ্ৰীজ কৰিছে, ডিব্ৰুগড়ত কৰিছে, বেংকৰ একাউণ্টত কিমান পইচা পাইছে, কি পাইছে, সেইটো ডিটেইল এতিয়া এনালাইজ কৰা নাই, বিকজ ষ্টেটমেণ্ট লোৱাৰ পিছত আমি ভেৰিফাই কৰা লাগিব। অকল একাউণ্টৰ ফাইনেল টকাৰ কথা নাই, কিমান ট্ৰান্সেকশ্যন হৈছে সেইটো ওলাব লাগিব। আজি ডেটত আমাৰ একাউণ্টত কিমান টকা পাব সেইটো ফাইনেল নাই, এক বছৰ আগৰো কিমান ট্ৰান্সেকশ্যন হৈছে, কিমান লোৱা হৈছে, কিমান ৰিট্ৰা কৰিছে, তো সেইটো ডিটেইল এনালাইচ চলি আছে। সেই ক্ষেত্ৰত মানে আমি ক্লিয়াৰলি ক'ব নাপাৰে কি কিমান আছে, বিকজ লট অফ একাউণ্ট। বেংকৰ বাহিৰে ইয়াত জুৱেলাৰী শ্বপছ আছে, কাৰ ডিলাৰ্ছ আছে, ৰাইট, সেইটোৱে আমি ষ্টাৰ্ট কৰিছোঁ অলৰেডি। তেখেতৰ পৰা ষ্টেটমেণ্টটো ওলাম আমি, আৰু নটিচেছ দিয়া হৈছে তেখেতক কি পিৰিয়ডত কিমান টাইমত আমাৰ ডাউট আছে সেইটো। আৰু ছেকেণ্ড কেছ হৈছে আমাৰ ৰঞ্জিত কাকতিৰ কেছত, আপুনি যেনেকৈ সুধিছে, সেই কেছতো আমি আগবাঢ়িছোঁ। তাতে এজনক এৰেষ্ট কৰাৰ পিছত মেইন অ'নাৰ যি আছে, তেওঁ হাৰিয়ানাৰ মানুহ, তেখেতৰ ওপৰতো আমি লুকআউট নটিচ দিয়া হৈছে, বিকজ তেখেতৰ গাইডেঞ্চতে সেইটো মানে স্কেম হৈছে। আৰু সেই স্কেমত আমি যিমান এইটো ইয়াৰে মানুহ, এটলিষ্ট 5-6 মানুহক আমি আইডেণ্টিফাই কৰিছোঁ, এতিয়া আমি ৰিভিল নকৰিম, বিকজ তাৰ ভেৰিফিকেশ্যন চলি আছে। এণ্ড ইলেক্ট্ৰনিক ডিভাইচেছ দুটা কেছত আমি চিজ কৰিছোঁ, ইয়াত আমাৰ RFSL আছে, ৰিজনেল ফৰেনচিক চায়েন্স লেবৰেটৰী, তাতে আমি ফৰেনচিক এনালাইচিছ কৰোঁ। বিশাল ফুকনৰ যিবিলাক ফাইনেন্সিয়েল ট্ৰাঞ্জেকশ্যন, তেওঁলোকে ক্ৰিপ্ট' কাৰেঞ্চিটো কনভাৰ্ট কৰা বুলি আপোনালোকে কিবা গম পাইছে নেকি? এতিয়ালৈকে মানে ইমান নাই, ফিজিকেল ডিপজিট আৰু কেনেকৈ বিথড্ৰ কৰিছে সেইটো আমি পাইছোঁ, ক্ৰিপ্ট' লেভেলত মানে আৰু আগবাঢ়ি। এই IT বা EDক আপোনালোকে ইনভল্ভ কৰিছে নেকি গোটেই, যিহেতু এইটো বহুত এমাউণ্টৰ এটা ট্ৰাঞ্জেকশ্যন, IT নিশ্চয় ইনভল্ভ হ'ব লাগিছিলে, বেংকেও জনাব লাগিছিলে? আমাৰ লেভেলত নাই, নিজে তেওঁ আমাৰ কণ্টেক্ট কৰিবতো, দেৰ ইজ এ প্ৰভিজন, তাৰ পৰা মানে আমি ডিটেইলছ দিব পাৰে। আৰু নিজে আমি ইনকাম টেক্সৰ কেনেকৈ লিখিছোঁ, বিকজ পেন কাৰ্ডৰ যি কথা আছে সেইটো আমি ভেৰিফাই কৰিব লাগিব, ক'ত ক'ত এইটো ইউজ কৰোঁ। আপোনালোকে লিখিছে ইনকাম টেক্স? আমি ইনকাম টেক্স। আৰু কোনোবা এক্সপাৰ্টৰ চিষ্টেম আমি মানে কণ্টেক্ট কৰা নাই, তেওঁ নিজে কণ্টেক্ট কৰিব পাৰে, এক্সপাৰ্টৰ হেল্প লৈছে নেকি? CA আছে, চাৰ্টাৰ্ড একাউণ্টেণ্ট বা তেনেকুৱা ধৰণৰ একাউণ্টছ এতিয়ালৈকে ষ্টাৰ্ট কৰা নাই, আমাৰ নিজৰ এনালাইচিছ হোৱাৰ পিছত আমি লওঁ এইটো। বিশেষ ডকুমেণ্টেশ্যন আছে, একাৰণতে আমাৰ প্ৰচেছ অলপ ষ্টেপ বাই ষ্টেপ যাব লাগিব। বিশালৰ কিমানমান টকাৰ বিনিয়োগৰ তেনেকুৱা ধৰণৰ কিবা পাইছে, তেওঁ কিবা প্ৰকাশ কৰিছে নেকি? টোটেল মানে টোটেল টোটেল
ক্যালকুলেট এনেকৈ কৰা নাই, বাট আই থিংক অৰাউণ্ড লেছ দেন 100 crore এনেকৈ হ'ব লাগিব। ৰঞ্জিত কাকুটিৰ এতিয়া এষ্টিমেট নাই, বাট ডেফিনেটলি এইটো স্কেম হাৰিয়ানাৰ পৰা ষ্টাৰ্ট হৈছে, তো আমাৰ লোকেলৰ তালত কিমান আছে আৰু বেছি হ'ব পাৰে। আৰু এজন ডিব্ৰুগড়ত কোনোবা তেনেকুৱা নাম আহিছে নেকি, কিবা পাল বুলি কিবা বিগ বিগ মানে আমাৰ মানে ইনপুটছ পাইছোঁ আমি বেলেগ বেলেগ ধৰণৰ পাৰে, যেনেকৈ আমাক পাব্লিকো দিছে, কিবা মিডিয়া ফ্ৰেণ্ডছো আমাক দিছে, উইথাউট ভেৰিফাইং আমি মানে আগবঢ়া নাই। ভেৰিফিকেশ্যন কৰাৰ পিছত আৰু কমপ্লেইনেণ্ট কিবা পাব তো আমি ইমিডিয়েটলি ৰেজিষ্টাৰ কৰিম। কমপ্লেইনেণ্ট বহুত আছে কিন্তু তেওঁলোকে আগবাঢ়ি আহিব বিচৰা নাই, যেনেকৈ আপোনালোকে বিশাল ফুকনৰ কেছটো চৌমটো ল'লে আৰু কেইবাটাও অৰ্গেনাইজেশ্যন এতিয়াও পেৰেলি তেওঁলোকে চলাই আছে আৰু বহুত মানুহ এতিয়াও বলি হৈ আছে, গতিকে আপোনালোকে যদি ক্ৰেডিবল এভিডেন্স আমি পাব তো আমি ল'ম, বাট আমি কণ্টেক্টো কৰিম কি বিকজ টু ভেৰিফাই এটলিষ্ট এবাৰ মানে এটা ইনভেষ্টাৰ হওক এটা ডিপজিটাৰ হওক আমি মানে ক্লিয়াৰলি ক'ব পাৰি সেইটো হৈছে, বিকজ অনলি অন মিডিয়া ৰিপৰ্টছ আৰু ছ'চিয়েল মিডিয়াৰ পৰা আমি কগনিজেন্স লোৱা নাই। অলৰেডি বহুতখিনি কেছ জেগা জেগা হৈছে, তো ষ্টেণ্ডাৰ্ড প্ৰচিজাৰত আমি ভেৰিফিকেশ্যন ষ্টাৰ্ট কৰা হৈছে। ছাৰ ডিব্ৰুগড়ত আৰু তেনেকুৱা যি ধৰক অনলাইন ট্ৰেডিঙৰ শিক্ষা প্ৰদান কৰা ইনষ্টিটিউট ক'ৰবাত আছে নেকি বা গম পায় নেকি ছাৰ? এতিয়ালৈকে নাই, সেইটো কেছতে মানে আগবঢ়াৰ পিছতে আমি আৰু ওলাব পাৰে তেনেকৈ চলাব পাৰে না অনলাইনত, মানে অনলাইনৰ ট্ৰেডিং ব্যৱস্থাৰ যিটো আছে তাৰ শিক্ষামূলক পাঠদান স্কুল তেনেকুৱা বা ইনষ্টিটিউট তেনেকৈ চলাব পাৰে নে নোৱাৰে ট্ৰেইনিং বা তেনেকুৱা? ট্ৰেইনিং ইয়াত হ'ব কি আমি ডাউটে পাইছোঁ, মানে ইমান ডিব্ৰুগড় লেভেলত হ'ব কি নহয় এনেই চলা। ছাৰ বিশালে চুমি সন্দৰ্ভত কিবা কৈছে নেকি ইয়াৰ সময়ত কিবা তেনেকুৱা ধৰণৰ? নাই, এইটো ষ্টেটমেণ্টতো আমি কোৰ্টৰ যি দিব পাৰে এইটো আমি ডাইৰেক্টলি ৰিভিল নকৰিম, এইটো বিকজ ইট ইজ পাৰ্ট অফ কেছ ডেলি। যিখিনি ডিটেইল আমি দিছোঁ এইটো পাব্লিক ফৰামত আছে আৰু আমি এজ এ ইনফৰ্মেশ্যন আমি যি পাইছোঁ সেইটো কৈছোঁ। এতিয়া কোৰ্টৰ নেক্সট ডেটটো বিশাল ফুকনৰ হওক বা ৰঞ্জিত কাকতি কেতিয়া পৰিছে কিবা? নেক্সট ডেটটো আমি 1 week পিছতে দিছে, 18 পিছতে এনেকৈ শুনিছোঁ। ছ' বিশালক ইয়াৰ পৰা লৈ যোৱা হ'ব নেকি, যিহেতু তদন্ত প্ৰক্ৰিয়াটো চলিব, এতিয়া এছ আই টি গঠন কৰা হৈছে, ডিব্ৰুগড়ৰ পৰা গুৱাহাটীলৈ কিবা লৈ যোৱাৰ প্ৰচেছ আছে নেকি? এতিয়ালৈকে ইয়াতে থাকিব, বিকজ আমাৰ ইনভেষ্টিগেশ্যনতো কমপ্লিটলি হোৱা নাই কি তাতে হেণ্ড অভাৰ হৈ যাব, ইয়াৰ আমাৰ ষ্টাফো মানে ইনভল্ভ হ'ব পাৰে তাতে। এছ আই টিত কোন কোন আপোনাৰ ডিব্ৰুগড় আৰক্ষীৰ কোন কোন? ডিব্ৰুগড়ত আমাৰ এডিশ্যনেল চিফ ক্ৰাইম দিয়া হৈছে এছ আই টিত, বাকীখিনি যিখিনি মেম্বাৰ্ছ আছে চি আই ডিৰ পৰা দিয়া হৈছে, আই জি পি চি আই ডি মেম্বাৰ। Thank you.